নমস্কাৰ মোৰ নাম সুকন্যা আৰু আজিৰ পৰা আমি ফৰেষ্ট্ৰি যোনখন পেপাৰ হয় আমাৰ অতি গুৰুত্বপূৰ্ণ পেপাৰ অপশ্যনেল পেপাৰ যেহেতু আমাৰ ফৰেষ্ট ৰেঞ্জৰ পৰীক্ষা হোৱা কথা আছিল আৰু এতিয়ালৈকে হোৱা নাই গতিকে এই সিৰিজটোৱে মই ভাবো যে মোকো হেল্প কৰিব আৰু আপোনালোককো হেল্প কৰিব ইন দ্য জাৰ্নি টুৱাৰ্ডছ ৰিভিজন ঠিক আছে তো আমি ৰিভিজন কৰিম এটা চেপ্টাৰ এটা ইউনিট উইথ PIQs আমি ট্ৰাই কৰিম যে আপোনালোকে মোৰ লগতে একেলগে আমি এটা গ্ৰুপ বনাওঁ এটা প্লেটফৰ্ম বনাওঁ য'ত আমি একেলগে ডিছকাছ কৰিব পাৰোঁ বস্তুখিনি বিকজ ইউটিউবত কণ্টেণ্ট এভেইলেবল নাই ফৰেষ্ট্ৰিৰ ঠিক আছে তো আমি জেনেৰেল ফৰেষ্ট্ৰি দি আৰম্ভ কৰিম দেন লাইকৱাইজ যেনেকৈ আমাৰ চিলেবাছত দিয়া আছে চিলভিকালচাৰ তাৰপিছত ফৰেষ্ট মেনচুৰেশ্যন তাৰপিছত আমাৰ ফৰেষ্ট ইউটিলাইজেশ্যন তাৰপিছত আমাৰ ৱাইল্ড লাইফ গোটেইখিনি বস্তু আমি এটা কৈ উইথ ৰেচপেক্ট টু PIQs আমি ডিছকাশ্যন কৰিম ঠিক আছে চ' এতিয়া যদি আপোনালোকে আমাৰ যোনটো এটা প্লেটফৰ্ম আছে য'ত আমি একেলগে ডিছকাছ কৰোঁ ছেশ্যনছ লওঁ সেই ছেশ্যনটো যদি আপোনালোকে জইন কৰিব বিচাৰিছে ফৰ মোৰ প্ৰডাক্টিভিটি তো আপোনালোকে মোৰ টেলিগ্ৰামত এটা মেছেজ কৰি দিব টেলিগ্ৰাম আইডিটো হৈছে সুকন্যা _ই_কুহিপাত ঠিক আছে ই_কুহিপাত তো এনেকৈ যদি আপোনালোকে চাৰ্চ কৰে টেলিগ্ৰামত মোৰ আইডিটো পাব আৰু ইয়াতে আপোনালোকে জাষ্ট এটা মেছেজ কৰি দিব যে হাই ফৰেষ্ট্ৰি অপশ্যনেল বা এনেকৈ লিখি দিব যে আই ৱান্ট টু জইন দ্য গ্ৰুপ ফৰ ফৰেষ্ট ৰেঞ্জাৰ এনিথিং লাইক দেট ঠিক আছে আই উইল গেট টু নো এণ্ড দেন মই কমপ্লিটলি সেই গ্ৰুপটোত এড কৰি দিম এণ্ড উই কেন হেভ এ প্ৰডাক্টিভ ছেশ্যন ডিছকাশ্যন এণ্ড প্ৰেক্টিছ ছেশ্যনছ ঠিক আছে চ' দেৰি নকৰি আমি আজি আমাৰ ছেশ্যন আৰম্ভ কৰোঁ তো আমি প্ৰথমতে আমাৰ জেনেৰেল ফৰেষ্ট্ৰি দি আৰম্ভ কৰিম এটা জেনেৰেল এটা অভাৰভিউ এটা বেকগ্ৰাউণ্ড যে আমাৰ ফৰেষ্ট্ৰিৰ বিষয়ে আমি ইনিচিয়েলি আমি ক'ৰ পৰা গম পাওঁ যে ভেদিক পিৰিয়ডৰ পৰা গম পাওঁ ভেদিক পিৰিয়ড আমাৰ ভেদাছবিলাকত কোৱা আছে যে বিষ্ণু পুৰাণ বিশেষকৈ বিষ্ণু পুৰাণত কোৱা আছে যে ইনিচিয়েলি বিষ্ণু পুৰাণত কোৱা হৈছিলে যে দেয়াৰ 13 টাইপছ অফ ফৰেষ্ট ইন ডিফাৰেণ্ট পাৰ্টছ অফ দ্য কাণ্ট্ৰি যেনেকৈ আমাৰ গোটেই 13 টাইপছ অফ ফৰেষ্ট আমাৰ প্ৰত্যেকটো ষ্টেটৰ এটা বনৰ নাম আছিলে তো সেইটো আমাৰ দৰকাৰ নাই চব প্ৰত্যেকখন ষ্টেটৰে নাম জানিবলৈ আমি জাষ্ট এইটো মনত কৰিলে হ'ল যে আংগ্ৰেয় বন আমাক আংগ্ৰেয় বন বুলি কোনটো এৰিয়াক ৰেফাৰ কৰিছিলে আমাক ৰেফাৰ কৰিছিলে বেংগল আৰু আছাম চ' বেংগল আৰু আছামৰ পাৰ্টটো আংগ্ৰেয় বন বুলি কৈছিলে আৰু তাৰ ওচৰৰ পাজৰৰ বনখনৰ নাম কি আছিলে প্ৰঞ্চীয় বন ঠিক আছে বিহাৰ আৰু নেপাল UP নেপাল ঠিক আছে তাৰপিছত ফৰেষ্টবিলাককো আৰু বেলেগ টাইপত ডিভাইড কৰিছে যেনেকৈ কুঞ্জৰ বন কণ্টক বন এতিয়া কুঞ্জৰ বন মানে কি কৈছিলে চ' দ্য এৰিয়া য'ত নেকি এলিফেণ্ট বহুত আছে আৰু বহুত ডেন্স তেনেকুৱাবিলাক ফৰেষ্টক কি বুলি কৈছিলে কুঞ্জৰ বন বুলি কৈছিলে আৰু যোনখিনি থৰ্নি শ্ৰব ঠিক আছে থৰ্নি স্ক্ৰাব মানে কি হয় যেনেকৈ পাইন গছবিলাক য'ত বেছি পোৱা যায় বা ডেজাৰ্ট কণ্ডিশ্যনছ য'ত বেছি তো সেইখিনি ফৰেষ্টক আমাক কণ্টক বন বুলি কৈছিলে কণ্টক ফৰ কাটা মই ৰাখিব থৰ্নি ঠিক আছে থৰ্নি তো তেনেকৈ আমি ৰাখিব পাৰোঁ দেন মৌৰ্য পিৰিয়ডৰ ৰেফাৰেঞ্চ আমি পাওঁ কৌটিল্য অৰ্থশাস্ত্ৰৰ পৰা কৌটিল্য অৰ্থশাস্ত্ৰত কোৱা হৈছে যে তেতিয়া মৌৰ্য পিৰিয়ডত মৌৰ্য যেতিয়া আছিলে আমাৰ মৌৰ্য যেতিয়া এম্পায়াৰ আছিলে তাতে এটা ফৰেষ্টৰ ডিপাৰ্টমেণ্ট আছিলে আৰু ফৰেষ্টৰ কাৰণে বেলেগ এটা ডিপাৰ্টমেণ্ট খুলিছিলে আৰু তাৰ হেড কোন আছিলে কুপ্যধক্ষক ঠিক আছে আৰু কুপ্যধক্ষজন কি আছিলে হেড আছিলে আৰু তেওঁক বহুত মানুহে এচিষ্ট কৰিছিলে আৰু তেওঁলোকক কি বুলি কৈছিলে বনপালাজ তো কুপ্যধক্ষক কোন আছিলে হেড আছিলে আৰু এই হেডজনক এচিষ্ট কৰিবলৈ কোন আছিলে বনপালাজ আছিলে ঠিক আছে যাক আমি ফৰেষ্ট গাৰ্ডছ বুলি কওঁ দেন ফৰেষ্টবিলাকক মৌৰ্য পিৰিয়ডত 4 ভাগত ভগাই থোৱা আছিলে প্ৰথম ভাগটো হৈছে যে ফৰেষ্ট ৰিজাৰ্ভ ফৰ দ্য কিং ৰজাৰ কাৰণে ঠিক আছে দেন ফৰেষ্ট ৰজাৰ কাৰণে ৰজাই কি প্ৰজাৰ কাৰণে নিদিব নেকি তো ফৰেষ্ট ৰিজাৰ্ভ ফৰ দ্য কিং ফৰেষ্ট ৰিজাৰ্ভ ফৰ দ্য পাব্লিক ৰজা আৰু প্ৰজা মই থাকিব দেন ফৰেষ্ট ডনেটেড টু দ্য ব্ৰাহ্মিনছ আমি অসম হিষ্ট্ৰীটো পঢ়িছোঁ যে আগতে কি হয় বহুত ডনেট কৰে ব্ৰাহ্মণসকলক ব্ৰহ্মদয়া বোলে যাক আমি কওঁ ডনেশ্যন লেণ্ড গ্ৰাণ্টছ টু ব্ৰাহ্মিনছ তেতিয়া ব্ৰাহ্মণসকলক এটা অংশ ডনেট কৰে ফৰেষ্টৰ এটা পাৰ্ট আৰু এটা পাৰ্ট ৰিজাৰ্ভ আছিলে ফৰ পাব্লিক ইউজ তো এটা কিঙৰ কাৰণে এটা ষ্টেটৰ কাৰণে ৰজা এণ্ড প্ৰজা এটা আছিলে ব্ৰাহ্মিনছৰ কাৰণে এটা পাব্লিকৰ কাৰণে নৰ্মেল ৰাস্তা পদূলি বজাৰ এইবিলাক ঠিক আছে দেন ব্ৰিটিছ পিৰিয়ডৰ কথা আমি গম পাওঁ যে ব্ৰিটিছ পিৰিয়ড যেতিয়া আমাৰ ষ্টাৰ্ট হয় কেতিয়াবা ষ্টাৰ্ট হয় আমাৰ ব্ৰিটিছ পিৰিয়ড
আপোনালোকে কমেণ্ট কৰিব যেতিয়া আমাৰ ব্ৰিটিছ পিৰিয়ড ষ্টাৰ্ট হয় দেন 1790 আমাৰ টিপু চুলতান ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন যোনে ইণ্ট্ৰডিউচ কৰে ইউকেলিপ্টাছ ইন নন্দী হিলছ মাইচুৰ তো আমাৰ ইউকেলিপ্টাছ প্ৰথম কোনে ইণ্ট্ৰডিউচ কৰে টিপু চুলতান ক'ৰ ৰজা আছিলে আপোনালোকে কমেণ্ট কৰিব টিপু চুলতানে কি ইণ্ট্ৰডিউচ কৰে ইউকেলিপ্টাছ ইণ্ট্ৰডিউচ কৰে ক'ত কৰে নন্দী হিলছ মাইচুৰ ঠিক আছে দেন আমাৰ 1806 কেপ্টেইন ৱাটছন বহুত বেছি ইম্পৰ্টেণ্ট এই কুৱেশ্যনটো ৰিপিটেডলি বহুতবাৰ সুধিছে তো 1806 আমাৰ কেপ্টেইন ৱাটছন কেপ্টেইন ৱাটছন ৱাজ এপইণ্টেড এজ দ্য ফাৰ্ষ্ট কনজাৰ্ভেটৰ অফ দ্য ফৰেষ্ট বাই গভৰ্ণমেণ্ট অফ মাদ্ৰাছ ঠিক আছে গভৰ্ণমেণ্ট অফ মাদ্ৰাছ কিন্তু এইটো মনত ৰাখিব গভৰ্ণমেণ্ট অফ মাদ্ৰাছ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া নহয় কেপ্টেইন ৱাটছনক প্ৰথম কনজাৰ্ভেটৰ অফ দ্য ফৰেষ্ট বাই কোনে এপইণ্ট কৰিছিলে গভৰ্ণমেণ্ট অফ মাদ্ৰাছ দেন কলনী আহিলে কেতিয়া 1842 কলনী আহিলে কলনী আছিলে কালেক্টৰ অফ দ্য কলনী কলনী কালেক্টৰ ঠিক আছে কলনী কালেক্টৰ মনত ৰাখিব কলনী ৱাজ এ কালেক্টৰ অফ দ্য মালাবাৰ ৰিজন এণ্ড কলনী এষ্টাব্লিছ কৰিলে নীলাম্বৰ টিক প্লাণ্টেশ্যন এণ্ড দিছ টিক প্লাণ্টেশ্যন ৰিচিভ দ্য GI টেগ ঠিক আছে GI টেগো গ্ৰহণ কৰিছে ইতিমধ্যে তো ফাৰ্ষ্ট টিক প্লাণ্টেশ্যন ক'ত আমাৰ নীলাম্বৰ ঠিক আছে তো এতিয়া প্ৰথমতে যে নীলাম্বৰ টিক প্লাণ্টেশ্যন কোনে ইণ্ট্ৰডিউচ কৰিছে কোনে এষ্টাব্লিছ কৰিছিলে নন আদাৰ দেন CC মানে কলনী কালেক্টৰ অফ মালাবাৰ ৰিজন ঠিক আছে establishes the Nilambar teak plantation right so Nilambar teak plantation received the GI tag for Nilambar teak plantation first teak plantation of India আমাৰ Nilambar teak plantation আৰু এটো most probably Kerala ঠিক আছে so first teak plantation বুলি যদি আমি এবাৰ চেক কৰি লওঁ let me check first teak plantation of India Nilambar হয় in which area let me check once just hold on ঠিক আছে এবাৰ চেক কৰি লৈছোঁ নীলাম্বৰ যদি ইয়াত আপোনালোকে চাই দেন ইয়াতে লিখা আছে যে ইট ইজ ডিষ্ট্ৰিক্ট অফ কেৰালা হয়তো আপোনালোকে দেখা পাইছে এইটো কেৰালা ঠিক আছে ৱেল এণ্ড গুড লেট আছ মুভ টু দ্য নেক্সট ছেশ্যন তো ইয়াতে আমি এইটো এডিট কৰি থওঁ যে ক'ত @কেৰালা ঠিক আছে ওকে তো আপোনালোকে ইয়াত যিমানখিনি নোটছ হয় ইন্ট্ৰডাকশ্যন হয় তো এইখিনি আপোনালোকে নিজৰ হেণ্ড ৰিটেন বা নিজৰ টেবলেট আছে যদি তাতে কম্পাইল কৰি ল'ব তেতিয়া ৰিভিজনৰ কাৰণে সহায় হ'ব মই এতিয়া PDFটো ধুনীয়াকৈ আপোনালোকক দি দিব পাৰোঁ বাট এইটো কৰিলে আপোনালোকৰ ৰিভিজন নহ'ব চ' যদি আপোনালোকে নোটছ এতিয়ালৈকে বনোৱা নাই বা বনোৱাৰ কথা ভাবিছে দেন আপোনালোকে হেণ্ড ৰিটেন নোটছ বনাওক ঠিক আছে দেন আমি কলনীৰ কথা ক'লোঁ দেন 1843 আমাৰ কি হয় 1843 কেম্বেলে ইণ্ট্ৰডিউচ কৰে ইউকেলিপ্টাছ পিনাটা ক'ত ৱেলিংটন মাদ্ৰাছ চ' এইখিনি বহুত ইম্পৰ্টেণ্ট আকৌ এবাৰ ৰিভাইজ কৰিছোঁ প্ৰথমতে টিপু চুলতানে কি ইণ্ট্ৰডিউচ কৰিছিল ইউকেলিপ্টাছ ক'ত নন্দী হিলছ মাইচুৰ ঠিক আছে দেন আমি কৈছোঁ যে কলনীয়ে কি এষ্টাব্লিছ কৰিছিলে নীলাম্বৰ টিক প্লাণ্টেশ্যন ক'ত কেৰালাত ঠিক আছে দেন কেম্বেলে ইণ্ট্ৰডিউচ কৰিছে ইউকেলিপ্টাছ পিনাটা তো কনফিউজ নহ'ব টিপু চুলতানে ইণ্ট্ৰডিউচ কৰিছে ইউকেলিপ্টাছ নন্দী হিলছ মাইচুৰ আৰু কেম্বেলে ইণ্ট্ৰডিউচ কৰিছিলে ইউকেলিপ্টাছ পিনাটা ক'ত মাদ্ৰাছত ঠিক আছে ৱেলিংটন মাদ্ৰাছ দেন ফাৰ্ষ্ট জু ইন ইণ্ডিয়া কোনখন জু কলকাতা জু ৱাজ দ্য ফাৰ্ষ্ট জু ইন ইণ্ডিয়া 1854 এষ্টাব্লিছ হয় দেন 1856 ক্লেগহৰ্ণ ৱাজ এপইণ্টেড এজ দ্য ফাৰ্ষ্ট ৰেগুলাৰ কনজাৰ্ভেটৰ অফ দ্য ফৰেষ্ট ঠিক আছে এইটো বহুত ইম্পৰ্টেণ্ট হয় 1856 ক্লেগহৰ্ণ ৱাজ এপইণ্টেড এজ দ্য ফাৰ্ষ্ট ৰেগুলাৰ কনজাৰ্ভেটৰ অফ ফৰেষ্ট দেন ব্ৰাণ্ডিছ এইটোতো খুব বেছি ইম্পৰ্টেণ্ট বহুত ৰিপিটেড কুৱেশ্যন এইটো আহি আছে the Brandis Dietrich or Dietrich I don't know the pronunciation he is selected and appointed as the superintendent of Pegu Burma কোনে এপইণ্ট কৰিছে ব্ৰাণ্ডিছক বাই লৰ্ড ডেলহাউচি ঠিক আছে তো প্ৰথম কথা যে কি হয় ক্লেগহৰ্ণ হৈ গ'ল হি ৱাজ এপইণ্টেড এজ দ্য ফাৰ্ষ্ট ৰেগুলাৰ কনজাৰ্ভেটৰ অফ দ্য ফৰেষ্ট দেন ব্ৰাণ্ডিছক চিলেক্ট কৰিছিলে আৰু এপইণ্ট কৰিছিলে এজ ছুপাৰিণ্টেণ্ডেণ্ট অফ পেগু বাৰ্মা ৰিজন কোনে বাই ডেলহাউচি ঠিক আছে In which country did Brandis work before coming to India? প্ৰথমত ইণ্ডিয়ালৈ অহা আগতে তেওঁ বাৰ্মাত এপইণ্টেড আছিলে অলৰাইট দেন ফৰেষ্ট ডিপাৰ্টমেণ্ট আগতে আমাৰ নাছিলেই প্ৰথম ফৰেষ্ট ডিপাৰ্টমেণ্ট কেতিয়া ছেট আপ হয় 1864ত আৰু চাইণ্টিফিক ফৰেষ্ট মেনেজমেণ্ট ইন ইণ্ডিয়া তেতিয়াই ষ্টাৰ্ট হয় গতিকে ডেটটো ইম্পৰ্টেণ্ট হ'ব 1864ত প্ৰথম ফৰেষ্ট ডিপাৰ্টমেণ্ট আমাৰ এষ্টাব্লিছ হয় ইয়াতে আৰু চাইণ্টিফিক ফৰেষ্ট মেনেজমেণ্টটো ষ্টাৰ্ট হয় একেলগে ঠিক আছে আৰু ব্ৰাণ্ডিছক এপইণ্ট কৰা হ'ল এজ দ্য ফাৰ্ষ্ট IGF মানে ইনস্পেক্টৰ জেনেৰেল অফ
ফৰেষ্ট ইন ইণ্ডিয়া বহুত বেছি ইম্পৰ্টেণ্ট এইটো ঠিক আছে চ' 1864ত ব্ৰেণ্ডিছ ৱাজ এপইণ্টেড এজ দ্য ফাৰ্ষ্ট IGF মানে ইন্সপেক্টৰ জেনেৰেল অফ ফৰেষ্ট ইন ইণ্ডিয়া তাৰপিছত 1865ত ফৰেষ্ট ৰাইট এক্স পাছ হ'ল ঠিক আছে not so important then Changamanga followed not so important 1867ত forest service কেতিয়া start হয় 1867ত তাৰপিছত এটো ইম্পৰ্টেণ্ট হ'ব 1871ত first working plan for Nilambar started which was completed in 1895 এটা working plan মানে কি হয় working plan মানে হয় যে এখন ফৰেষ্ট এখনক কেনেকৈ মেনেজ কৰিব কি ট্ৰিজ লগাব ঠিক আছে এখন ফৰেষ্টটো বহুত ডাঙৰ থাকে তো আমি এনেকৈ তেওঁলোকে এটা ৱৰ্কিং প্লেন বনাই যে এইটো মান্থত বা এইটো উইকত আমি ইয়াত প্লান কৰিম নেক্সট আমি ইয়াত কৰিম যদি এনেকৈ প্লেনিং বনাই নলয় তেতিয়াহ'লে ইয়াক মেনেজ কৰা বহুত অসুবিধা হৈ পৰে সেইটো কাৰণে এটা ৱৰ্কিং প্লেন এটা এষ্টিমেট বনায় তো দ্য ফাৰ্ষ্ট ৱৰ্কিং প্লান কেতিয়া বনোৱা হৈছিলে 1871ত ফৰ নীলাম্বৰ started and was completed in 1895 ঠিক আছে দেন এখন জাৰ্নেল পাব্লিছ কৰে ঠিক আছে ফাৰ্ষ্ট কপি অফ ফৰেষ্টৰ জাৰ্নেল ইট ৱাজ পাব্লিছ বাই নামকেইটা ইম্পৰ্টেণ্ট হ'ব বেডেন পৱেল আৰু ডক্টৰ চিচেলছ অৰ আই ডোণ্ট নো দ্য প্ৰনাউন্সিয়েশ্যন ঠিক আছে এইটো এনেকৈ মনত ৰাখক আপোনালোকে দেন 1878ত ফৰেষ্ট স্কুল এট দেহৰাদুন ষ্টাৰ্ট হয় কোনে ষ্টাৰ্ট কৰে বেইলিয়ে ষ্টাৰ্ট কৰে ঠিক আছে এণ্ড বেইলি বিকেম দ্য ফাৰ্ষ্ট ডাইৰেক্টৰ অফ ফৰেষ্ট স্কুল ঠিক আছে বেইলি বিকেম দ্য ফাৰ্ষ্ট ডাইৰেক্টৰ অফ দ্য ফৰেষ্ট স্কুল তো ইম্পৰ্টেণ্ট হয় 1878 ফৰেষ্ট স্কুল এট দেহৰাদুনত কোনে ষ্টাৰ্ট কৰে বেইলিয়ে ষ্টাৰ্ট কৰে আৰু বেইলি বিকেম দ্য ফাৰ্ষ্ট ডাইৰেক্টৰ অফ দ্য ফৰেষ্ট স্কুল ঠিক আছে এলিফেণ্ট প্ৰিজাৰ্ভেশ্যন এক্ট প্ৰথমবাৰ বাবে কেতিয়া অনা হয় 1879ত অনা হয় আৰু যদি এনেকৈ কুৱেশ্যন এটা আহে যে ফাৰ্ষ্ট ইন্সপেক্টৰ জেনেৰেল অফ ইণ্ডিয়া কোন হয় ব্ৰেণ্ডিছ হয় আমি অলৰেডি পঢ়ি আহিছোঁ দেন এটা আপোনালোকে কথা মনত কৰিব টিক যোনটো প্লাণ্টেশ্যন নীলাম্বৰ টিক প্লাণ্টেশ্যন যোনটো কেৰেলাত আছে সেইটো ওৱান অফ দ্য অল্ডেষ্ট ইন এছিয়া হয় ঠিক আছে দেন আমাৰ বম্বে নেচাৰেল হিষ্ট্ৰী ছ'চাইটি ষ্টাৰ্ট কৰা হৈছে কেতিয়া 1883 আৰু এইটো ডেটটো ইম্পৰ্টেণ্ট হয় বম্বে নেচাৰেল হিষ্ট্ৰী ছ'চাইটি যাক এতিয়া নেচাৰেল হিষ্ট্ৰী ছ'চাইটি এতিয়া আমাৰ বৰ্তমানত আছে তাতে কি কয় যে ডিফাৰেণ্ট নেচাৰেল বস্তুবিলাক ফনা ফ্ল'ৰা বা অন্য আইটেমছবিলাক তাতে প্ৰিজাৰ্ভ কৰা হয় তো প্ৰথম বম্বে নেচাৰেল হিষ্ট্ৰী ছ'চাইটি ৱাজ ষ্টাৰ্টেড ইন 1883 ঠিক আছে চ' ব্ৰেণ্ডিছ ৰিটায়াৰ হোৱাৰ পিছত ছেকেণ্ড IGF কোন হু ৱাজ এপইণ্টেড এজ এ ছেকেণ্ড IGF it was none other than SCH তো আমি প্ৰনাউন্সিয়েশ্যনটো চাই লওঁ ইয়াৰ ঠিক আছে ইয়াৰ প্ৰনাউন্সিয়েশ্যনটো ইমান বাৰ আহি আছে এণ্ড লেট আছ চেক দ্য প্ৰনাউন্সিয়েশ্যন এক মিনিট চিচেলছ অৰ ভেৰি ডিফিকাল্ট প্ৰনাউন্সিয়েশ্যন ইয়াৰ আমি প্ৰনাউন্সিয়েশ্যনটো এবাৰ চাওঁ হয়তো আপোনালোকে শুনা পাব এতিয়া প্ৰনাউন্সিয়েশ্যনটো Schleck. I don't know ঠিক আছে তো আপোনালোকে তেনেকেই কৰিব আৰু যোনটো শুনা পাইছে আমিতো ব্ৰিটিছ এক্সেণ্ট ফ'ল' কৰোঁ ন প্ৰনাউন্সিয়েশ্যন ইন ব্ৰিটিছ ইংলিছ আমিতো ব্ৰিটিছ ইংলিছে ফ'ল' কৰোঁ এক মিনিট চৰি Pupil. আৰে ইটছ অ'কে আপোনালোকে চাই ল'ব ঠিক আছে আপোনালোকে চাই ল'ব এইটো লেট ডাজ নট ৱেষ্ট মোৰ টাইম টু ইট স্লে অৰ চামথিং বুলি কৈছে ঠিক আছে নাও ফৰেষ্ট স্কুল ৱাজ ৰিনেমড এট ফৰেষ্ট স্কুলত লেটাৰ ইট ৱাজ ৰিনেমড এজ ইম্পেৰিয়েল ফৰেষ্ট স্কুল ঠিক আছে আৰু ফৰেষ্ট অফিচাৰ্ছবিলাকৰ যে ট্ৰেইনিং যে হয় এতিয়া আফটাৰ চিলেকশ্যন ফৰেষ্ট অফিচাৰ্ছবিলাকক ট্ৰেইনিং প্ৰথমতে ক'ত দিয়া হৈছিলে কুপজ হিল ইংলেণ্ড আৰু ইণ্ডিয়াতে ট্ৰেইনিং ইনষ্টিটিউট নাছিলেই ঠিক আছে দেন ৱল্কাৰ ফ্ৰম জাৰ্মানী তেওঁ হি ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন যোনে ষ্টাডি কৰিছে অন ইণ্ডিয়ান এগ্ৰিকালচাৰ প্ৰব্লেমছ ঠিক আছে আৰু তেওঁৰ ৰেকমেণ্ডেশ্যনত প্ৰথম ইণ্ডিয়ান ফৰেষ্ট পলিচিখন পাছ হয় কেতিয়া ডেটটো বহুত ইম্পৰ্টেণ্ট হয় 1894ত ফাৰ্ষ্ট ইণ্ডিয়ান ফৰেষ্ট পলিচি ৱাজ পাছড দেন বেডেনথাংগল ৱাজ দ্য ফাৰ্ষ্ট ৱাইল্ড লাইফ চেঞ্চুৰী ইন ইণ্ডিয়া এতিয়া বেডেনথাংগল ক'ত আছে জেগাটো ইম্পৰ্টেণ্ট হ'ব ঠিক আছে বেডেনথাংগল ক'ত আছে বেডেনথাংগল এক মিনিট লেট মি চেক
Okay. Vedanthangalখন ক'ত আছে বৰ্তমান it is in Tamil Nadu ঠিক আছে Vedanthangal ক'ত আছে otherwise পাছত চোৱা নহয় Tamil Nadu okay now এতিয়া world of forestry congress মানে আমাৰ political party নহয় congress মানে কি হয় যে এটা parliament ঠিক আছে তো world forestry congress প্ৰথম কেতিয়া set up হয় 1905 ত set up হয় this date is again very important ঠিক আছে আৰু এই ফৰেষ্ট্ৰি সেশনস বিলাক আমি চাম ইন সাবসিকুৱেন্ট পিৰিয়ড নাও এতিয়া ফাৰ্স্ট ইম্পেৰিয়েল ফৰেষ্ট স্কুল প্ৰথমতে কি আছিল ফৰেষ্ট স্কুলক কি কৰিলে ইম্পেৰিয়েল ফৰেষ্ট স্কুল আকৌ ইম্পেৰিয়েল ফৰেষ্ট স্কুলক কি কৰিলে ইম্পেৰিয়েল ফৰেষ্ট ৰিসাৰ্চ ইনষ্টিটিউট তাৰ পিছত আকৌ কি কৰিলে ফৰেষ্ট ৰিসাৰ্চ ইনষ্টিটিউট FRI দেহৰাদুন তো প্ৰথম CCF মানে কি হয় চিফ কনজাৰভেটৰ অফ ফৰেষ্ট মই থাকিবনে সি মানে হৈ যায় চিফ CHEIF চিফ কনজাৰভেটৰ অফ ফৰেষ্ট তো প্ৰথম CCF কোন হয় ৰুথ ঠিক আছে তো প্ৰথমতে আমি কৈছিলো যে আমাৰ আছিল যে 1878 ত আছিল নেগেটিভ আছিল ফৰেষ্ট স্কুল প্ৰথম ফৰেষ্ট স্কুল কেতিয়া আছিল yes মনত পেলাক ফাৰ্স্ট ফৰেষ্ট স্কুল 1878 ঠিক আছে 1878 ফাৰ্স্ট ফৰেষ্ট স্কুল আছিল তাৰ পিছতে ফৰেষ্ট স্কুলক 1884 কি কৰি দিলে ইম্পেৰিয়েল ফৰেষ্ট স্কুল কৰি পেলালে ঠিক আছে তাৰ পিছত ফাইনালি কি কৰিলে আমাৰ 1906 ক ইম্পেৰিয়েল ফৰেষ্ট স্কুলক ইম্পেৰিয়েল ফৰেষ্ট ৰিসাৰ্চ ইনষ্টিটিউট কৰি পেলালে পাছত আকৌ ইম্পেৰিয়েলক কি কৰি পেলালে ফৰেষ্ট ৰিসাৰ্চ ইনষ্টিটিউট এই ইম্পেৰিয়েল ৱৰ্ডটো কাটি দিলে ঠিক আছে আৰু ফাৰ্স্ট চিফ কনজাৰভেটৰ অফ ফৰেষ্ট কোন হয় ৰুথ ঠিক আছে সো এখিনি ইম্পৰ্টেন্ট হয় যদিও এখিনি বোৰিং লাগিব পাৰে বিকজ এখিনি ওয়ান লাইনাৰ হয় ফ্যাকচুয়াল হয় বাট দিস আর ভেরি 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 ইম্পৰ্টেন্ট ঠিক আছে তো ডেইলি এখিনি যদি ৰিভাইজ আমি নকৰো দেন উই উইল টেন্ড টু ফৰগেট দ্য ডেটস এণ্ড উই উইল ক্লাছ ইন দ্য এক্সাম এতিয়া ফৰেষ্ট পলিচি 1894 it was formulated under recommendation of Dr. Volcker তেওঁ ইণ্ডিয়ান এগ্ৰিকালচাৰেল প্ৰবলেমছৰ ওপৰত তেওঁ কি কৰিছিলে গৱেষণা কৰিছিলে ৰিসাৰ্চ কৰিছিলে তাৰ পিছত তেওঁ ক'লে যে ফৰেষ্ট পলিচি এখন আনিব লাগে ভাৰতত তাৰ পিছত যোনটো বম্বে নেচনেল হিষ্ট্ৰী সোসাইটি হেডকোৱাৰ্টাৰ ক'ত আছে মুম্বাইত ঠিক আছে এতিয়া 1914 বোৰ্ড অফ ফৰেষ্ট্ৰি ইটস অকে নট সো ইম্পৰ্টেন্ট ফৰ ইণ্ডিয়ান ফৰেষ্ট্ৰি এক্ট ইম্পৰ্টেন্ট হয় প্ৰথম কেতিয়া আহিলে এক্ট 1927 ফাৰ্স্ট ইণ্ডিয়ান ফৰেষ্ট এক্ট আমাৰ গঠন হ'ল ঠিক আছে দেন ফাৰ্স্ট নেশ্যনেল পাৰ্ক 1936 ভেৰি ইম্পৰ্টেন্ট কি হেলি নেশ্যনেল পাৰ্ক ক'ত আছে হেলি নেশ্যনেল পাৰ্ক ক'ত আছে আপোনালোকে কওকচোন হেলি নেশ্যনেল পাৰ্ক মই জনামতে জম্মু এণ্ড কাশ্মীৰত আছে হেলি নেশ্যনেল পাৰ্ক ন জিম কৰ্বেট নেশ্যনেল পাৰ্ক উত্তৰাখণ্ডত আছে ঠিক আছে জিম কৰ্বেট হেলি বুলি কয় এষ্টাব্লিছ জিম কৰ্বেট নেশ্যনেল পাৰ্ক ক'ত আছে উত্তৰাখণ্ড ঠিক আছে না আফটাৰ ইণ্ডিপেণ্ডেঞ্চ চাম আমি তো এইখিনি গম পাই চেণ্ট্ৰেল বৰ্ড অফ ফৰেষ্ট্ৰি আৰু ফাৰ্স্ট IGF ইণ্ডিয়ান IGF কোন হয় প্ৰথমজন চতুৰ্বেদী চতুৰ্বেদী ভেৰি ইম্পৰ্টেণ্ট বন মহোৎসৱ প্ৰথম বন মহোৎসৱ কেতিয়া এষ্টাব্লিছ হয় এইটোতো বহুত ৰিপিটেড কুৱেশ্যন হয় PIQ হয় যে 1950 বন মহোৎসৱ ফেষ্টিভেল অফ ট্ৰি প্লান্টেশ্যন কোনে ষ্টাৰ্ট কৰিছিলে KM মুন্সী তেতিয়া এগ্ৰিকালচাৰ মিনিষ্টাৰ আছিলে ঠিক আছে দেন সেকেন্ড ফৰেষ্ট পলিচি 1952 আহে প্ৰথম ফৰেষ্ট পলিচি 1894 আহিছিলে এটো 1894 আহিছিলে সেকেন্ডখন ফৰেষ্ট পলিচি আফটাৰ ইণ্ডিপেণ্ডেঞ্চ এখন ফাৰ্স্ট সেশন পলিচি হ'ব বাট ওভাৰঅল যদি আমি চাবলৈ যাওঁ তেতিয়া এখন সেকেন্ড ফৰেষ্ট পলিচি হ'ব ঠিক আছে ইট কেম ইন 1952 আৰু ইয়াৰ আন্ডাৰতে ইণ্ডিয়ান বোৰ্ড অফ ৱাইল্ড লাইফ এখন বোৰ্ড এষ্টাব্লিছ কৰিলে আৰু তাৰ নামটো দিলে ইণ্ডিয়ান বোৰ্ড অফ ৱাইল্ড লাইফ তাৰপিছত আমাৰ হেলি নেশ্যনেল পাৰ্কক নাম দি দিলে কি জিম কৰ্বেট নেশ্যনেল পাৰ্ক নট সো ইম্পৰ্টেণ্ট দেন ইণ্ডিয়ান বোৰ্ড অফ ৱাইল্ড লাইফ এই যোনখন ইণ্ডিয়ান বোৰ্ড অফ ৱাইল্ড লাইফ কেতিয়া এষ্টাব্লিছ হয় 1952 তাৰপিছত লগিং ৰিসাৰ্চ ইনষ্টিটিউট ক'ত আছে বটৌত জম্মু এণ্ড কাশ্মীৰ ইম্পৰ্টেণ্ট ঠিক আছে প্ৰিভেনশ্যন টু ক্ৰুৱেলিটি টু এনিমেলছ এক্ট 1960 পাছ হয় মানে কি হয় আপোনাৰ মন গ'লে আপুনি গৰু ছাগলী বা এলিফেণ্ট টাইগাৰ আপুনি মাৰি পেলাব নোৱাৰে ঠিক আছে সো এনিমেলছ অলসো হেভ দেয়াৰ ৰাইটছ তো এই এক্টখন কেতিয়া আহিলে 1960 আহিলে
ঠিক আছে তাৰপিছত ফৰেষ্টৰ সিড টেষ্টিঙৰ এটা কি হয় এটা চেণ্টাৰ ক'ত ষ্টাৰ্ট হ'ল ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট দেহৰাদুনত ষ্টাৰ্ট হয় দেন 1965ত প্ৰি ইনভেষ্টমেণ্ট ছাৰ্ভে অফ ফৰেষ্ট ৰিচোৰ্চেছ যাক আমি পিছফৰ PISFR বুলি কওঁ চ' প্ৰি ইনভেষ্টমেণ্ট ছাৰ্ভে অফ ফৰেষ্ট ৰিচোৰ্চেছ পাব্লিছ কৰিলে দ্য ফৰেষ্ট টাইপ মেপ অফ ইণ্ডিয়া ঠিক আছে পাব্লিছ কৰিলে দ্য ফৰেষ্ট টাইপ মেপ অফ ইণ্ডিয়া আৰু এগ্ৰিকালচাৰ চিড এক্ট পাছ হ'ল কেতিয়া 1965ত ঠিক আছে চ' ফৰেষ্ট টাইপ মেপ নাছিলে এই ভাৰতত তো পিছফৰ এইটো এটা পিছফৰ প্ৰি ইনভেষ্টমেণ্ট ছাৰ্ভে অফ ফৰেষ্ট ৰিচোৰ্চেছ কৰি পেলাই এখন মেপ পাব্লিছ কৰিলে আৰু এগ্ৰিকালচাৰ চিড এক্টটো পাছ হ'ল লগতে তাৰপিছত এইটো বহুত ইম্পৰ্টেণ্ট ডাটা হয় ৱেষ্টবিয়ে কইন কৰিছে দ্য টাৰ্ম ছ'চিয়েল ফৰেষ্ট্ৰি যোনটো টাৰ্ম হয় কোনে প্ৰথমবাৰৰ কাৰণে কইন কৰিছিলে ৱেষ্টবি 1966 ঠিক আছে ক'ত এট দ্য ৱৰ্ল্ড ফৰেষ্ট্ৰি কংগ্ৰেছ হেল্ড ইন মাদ্ৰিদ স্পেইন ঠিক আছে ইম্পৰ্টেণ্ট নাও এতিয়া ৱৰ্ল্ড ফৰেষ্ট্ৰি যোনটো কংগ্ৰেছ হয় যোনটো এটা কি হয় গ্ল'বেল এটা কনফাৰেঞ্চ হয় আৰু এই কনফাৰেঞ্চটো এভৰি 6 years কণ্ডাক্ট কৰোৱা হয় তো 1926ত প্ৰথমবাৰৰ বাবে কণ্ডাক্ট কৰোৱা হৈছিল আৰু এভৰি 6 years কণ্ডাক্ট কৰোৱা হয় আণ্ডাৰ ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যন অফ ইউনাইটেড নেশ্যনছ ঠিক আছে এতিয়া প্ৰথম 1926ত হৈছিলে ক'ত হৈছিলে ৰোম ইটালী চ' দিছ উইল বি ইম্পৰ্টেণ্ট ঠিক আছে ৰোম ইটালী তাৰপিছত আমাৰ লেটেষ্টটো আপোনালোকে চাই লওক ফিফ্থ যোনটো 2021 ক'ত হৈছিল 2021 লাষ্টত চাউথ কোৰিয়াত হৈছিলে ঠিক আছে তো এইটো আপোনালোকৰ কাৰণে এছাইনমেণ্ট হ'ব যোনটো 16টো কেতিয়া হ'ব আৰু ক'ত হ'ব এইটো আহিব পাৰে আৰু ইণ্ডিয়াত হৈছিলে নে ৱৰ্ল্ড ফৰেষ্ট্ৰি কংগ্ৰেছ ইয়াত হৈছিলে যোনখন 4 নম্বৰখন কনফাৰেঞ্চ হৈছিলে 1954ত ক'ত হৈছিলে দেহৰাদুনত হৈছিলে ঠিক আছে তো আমাৰ কাৰণে এইটো ইম্পৰ্টেণ্ট হ'ব ইণ্ডিয়াৰটো ইম্পৰ্টেণ্ট হ'ব আৰু লাষ্টৰটো ইম্পৰ্টেণ্টটো হ'বই আৰু আপকামিংটো ইম্পৰ্টেণ্ট হ'ব তো এইটো আপোনালোকে নিজৰ নোটত এড কৰিব ডোণ্ট ফৰগেট ঠিক আছে তেনে চেম্পিয়ন এণ্ড ছেথ 1968 চেম্পিয়ন এণ্ড ছেথে আমাৰ ফৰেষ্ট ক্লাছিফিকেশ্যন কৰিছিলে ৰাইট দেন ছ'চিয়েল ফৰেষ্ট্ৰি ৱেষ্টবিয়ে কি কৰিছিলে ৱেষ্টবিয়ে কইন কৰিছিলে বাট ইউজ কেতিয়া কৰিছিলে প্ৰথম ইউজ হৈছে 1976ত আৰু ৱেষ্টবিয়েটো ইনভেণ্ট কৰিছিলে ৱৰ্ডটো ইনভেণ্ট বুলি ক'ব লাগিব 1966ত ঠিক আছে ইউজ কৰিছিলে 1976ত নাও এখন ইণ্টাৰনেশ্যনেল জাৰ্নেল পাব্লিছ কৰে ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যন FAO সেইখনৰ নাম হৈছে যে ইউনেছচিলভিয়া ঠিক আছে নাও 1970ত গুজৰাট বিকেম দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ষ্টেট টু ষ্টাৰ্ট দ্য ছ'চিয়েল ফৰেষ্ট্ৰি প্ৰগ্ৰাম এইটো বহুতবাৰ সুধিছে ঠিক আছে তো ছ'চিয়েল ফৰেষ্ট্ৰি প্ৰগ্ৰাম কোনে ষ্টাৰ্ট কৰে এতিয়া ছ'চিয়েল ফৰেষ্ট্ৰি মানে কি হয় তাৰ কাৰণে ডেডিকেটেড চেপ্টাৰ আছে তেতিয়া আমি ডিছকাছ কৰিম ছ'চিয়েল ফৰেষ্ট্ৰি মানে কি হয় ঠিক আছে চ' আৰু প্ৰজেক্ট হেংগুল ক'ত ষ্টাৰ্ট হয় জম্মু এণ্ড কাশ্মীৰ তো এইখিনি ছাবচিকুৱেণ্ট আপোনালোকে দেখিব পাইছে যে প্ৰজেক্ট লায়ন কেতিয়া আহিলে 1972 এট গিৰ নেশ্যনেল গিৰ চেঞ্চুৰী ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট আহিলে 1972 দেন 1973ত আমি জানো যে প্ৰজেক্ট টাইগাৰ 1973ত আৰু এটা ইভেণ্ট হয় চিপকো মুভমেণ্ট যে গছবিলাকক যেতিয়া খুব কাটিব লৈছিলে এনভাইৰনমেণ্টেলিষ্টবিলাকে ইণ্ডাষ্ট্ৰিয়েলিষ্টবিলাকে কাটিব লৈছিলে তেতিয়া কি কৰিছিলে লেডিজবিলাকে এটা লোকেল মানুহবিলাকে গছত কি কৰিছিলে হাগ কৰি আছিলে চিপকো মুভমেণ্ট বুলি কয় হাগ কৰি দিছিলে চ' ডেট ন' ওৱান কেন কাট ইট ঠিক আছে দেন ইউনেস্কোৱে লঞ্চ কৰিছিলে মেন এণ্ড বায়'স্ফিয়াৰ প্ৰগ্ৰাম কেতিয়া 1973 দেন ক্ৰক'ডাইল ব্ৰিডিং এণ্ড মেনেজমেণ্ট প্ৰজেক্টটো ষ্টাৰ্ট হয় 1975ত তাৰপিছত 1976টো আমাৰ 42nd কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট আহে ইয়াতে NCA যোনটো নেশ্যনেল NCA কি আছিলে NCA ৰিপৰ্ট মানে নেশ্যনেল কনজাৰ্ভেশ্যন এণ্ড এগ্ৰিকালচাৰ এনেকুৱা এটা ৰিপৰ্ট আছিলে পাব্লিছ হয় আৰু ফৰেষ্ট এণ্ড ৱাইল্ড লাইফক কনকাৰেণ্ট লিষ্টত লৈ গুচি গ'ল 7 শ্বিডিউলৰ আণ্ডাৰত আগতে এইটো ষ্টেট ছাবজেক্ট আছিলে হয়তো আই ডোণ্ট ন' ফৰগাইট মই পাহৰিছোঁ আপোনালোকে চাই ল'ব 1976ত ফৰেষ্ট এণ্ড ৱাইল্ড লাইফক কি কৰি লয় কনকাৰেণ্ট লিষ্টলৈ লৈ যায় দেন আমাৰ ছ'চিয়েল ফৰেষ্ট্ৰি প্ৰজেক্ট ইণ্ডিয়াত কেতিয়া ষ্টাৰ্ট হয় অভাৰঅল ইন ইণ্ডিয়া 1979ত আৰু গুজৰাট was the first state গুজৰাটেতো গোটেই অল অভাৰ ইণ্ডিয়াত এপ্লাই কৰাৰ আগতেই গুজৰাটে ইমপ্লিমেণ্ট কৰিছে 1970তে ঠিক আছে সেইটো মনত ৰাখিব লাগিব দেন এইটো ইম্পৰ্টেণ্ট যেনেকৈ ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট থাকে MBA পঢ়িবৰ কাৰণে IIM থাকে তো ফৰেষ্টৰ কাৰণে কি থাকে IIFM
ঠিক আছে যেনেকৈ IIM থাকে ফৰেষ্টৰ কাৰণে IIFM থাকে তো ক'ত এষ্টাব্লিছ কৰা হৈছিলে ভোপালত আৰু ফৰেষ্ট চাৰ্ভে অফ ইণ্ডিয়া ক'ত আছে দেহৰাদুনত ৱাইল্ড লাইফ ইনষ্টিটিউট অফ ইণ্ডিয়া ক'ত আছে দেহৰাদুনত কেতিয়া এষ্টাব্লিছ হয় 1982 ৰিমেম্বৰ দেন ফাৰ্ষ্ট নেশ্যনেল ৱাইল্ড লাইফ প্লেন এডপ্ট কৰা হৈছিলে ফৰ 15 ইয়াৰ্ছ মানে এইটো এতিয়া বৰ্তমান কাৰেণ্টলি ইট ইজ অপাৰেটিং ঠিক আছে দেন আগতে কি আছিলে এনভাইৰনমেণ্ট অফ মিনিষ্ট্ৰি অফ এনভাইৰনমেণ্ট বেলেগ আছিলে ফৰেষ্ট বেলেগ আছিলে একেলগ কৰি দিলে 1985ত ঠিক আছে দেন BSc ফৰেষ্ট্ৰি এতিয়া কোনোবাই যদি ফৰেষ্ট্ৰিত গ্ৰেজুৱেশ্যন ল'ব বিচাৰে ল'ব পাৰে এই প্ৰগ্ৰামটো কেতিয়া ষ্টাৰ্ট হয় 1985ত ইণ্ডিয়ান এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিবিলাকত ঠিক আছে নাও 86ত কি হয় ফাৰ্ষ্ট বায়'স্ফিয়াৰ ৰিজাৰ্ভ নীলগিৰি বায়'স্ফিয়াৰ ৰিজাৰ্ভ ক'ত আছে আপোনালোকে কমেণ্ট কৰক নীলগিৰি ক'ত আছে দেন ইণ্ডিয়ান কাউন্সিল অফ ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট এষ্টাব্লিছ দেহৰাদুনত মেক্সিমাম ইনষ্টিটিউটবিলাক আছে বাট নট অল যেনেকৈ আমি কৈছোঁ যে মেনেজমেণ্টৰ কাৰণে এইটো ভোপালত আছে ঠিক আছে তেনেকৈ আমাৰ ফৰেষ্ট ৰিচাৰ্চ এণ্ড এডুকেশ্যন দেহৰাদুনত আছে তাৰপিছত এনভাইৰনমেণ্ট প্ৰটেকশ্যন এক্ট অফ 1986 পাছ হয় এতিয়া এই এক্টখিনি ইম্পৰ্টেণ্ট হয় এই এক্টখিনিৰ কাৰণে আমি এটা ডেডিকেট এটা ছেশ্যন কৰিম ঠিক আছে দেন আমাৰ ছেকেণ্ড নেশ্যনেল পলিচি আৰু থাৰ্ড অভাৰঅল হ'ব কেতিয়া 1988ত আহে দেন প্ৰজেক্ট এলিফেণ্ট 1992 আমি জানো গ্ৰেট ইণ্ডিয়ান বাৰ্ড প্ৰজেক্ট 1993 দেন বায়'লজিকেল ডাইভাৰ্চিটি এক্ট আমি জানো 2002 দেন বেম্বু মিছন কেতিয়া আহে 2006 আৰু 2006ত আমাৰ ফৰেষ্ট ৰাইট এক্টটো আহে এইটো সুধিছে পৰীক্ষাত দেন নেশ্যনেল ট্ৰিবিউনেলৰ ওপৰতো সুধিছে ঠিক আছে আৰু থাৰ্ড ৱৰ্ল্ড ফৰেষ্ট্ৰি ক'ত হৈছিলে এইটো থাৰ্ড নহয় এইটো ফ'ৰ্থ হ'ব লাগে ৰাইট এইটো এবাৰ চেক কৰিব লাগিব আমিতো ইয়াত ফ'ৰ্থ বুলি পঢ়িছিলোঁ তো 1954ত দেহৰাদুনত হৈছিলে আৰু থাৰ্ড আচ্ছা এইটো এগ্ৰ' ফৰেষ্ট্ৰি হয় জাষ্ট মোৰ মিছ হৈ গৈছে এইটো হৈছে থাৰ্ড ৱৰ্ল্ড কংগ্ৰেছ অন এগ্ৰ' ফৰেষ্ট্ৰি ঠিক আছে নিউ দিল্লী তো এগ্ৰ' ফৰেষ্ট্ৰি আৰু ৱৰ্ল্ড ফৰেষ্ট্ৰি কংগ্ৰেছ দুটা বেলেগ বেলেগ হয় তো থাৰ্ড ৱৰ্ল্ড এগ্ৰ' ফৰেষ্ট্ৰি ক'ত হৈছিলে নিউ দিল্লীত হৈছিলে কেতিয়া 2014 আৰু যোনটো ইয়াৰ কনফাৰেঞ্চ সেইটো লাষ্ট কেতিয়া হৈছিলে অক্টোবৰত হৈছিলে 2025ত হৈছিলে ক'ত কিগালি ৰাৱাণ্ডা ঠিক আছে নেশ্যনেল ব'ৰ্ড অফ ৱাইল্ড লাইফ কেম ইন টু এফেক্ট অন 2003 আৰু নেশ্যনেল ব'ৰ্ড অফ ৱাইল্ড লাইফ ষ্টেটুটৰী এটা অৰ্গেনাইজেশ্যন হয় কনষ্টিটিউটেড আণ্ডাৰ দ্য ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট অফ 1972 এডভাইজৰী হয় নট লিগেলি নট বাইণ্ডিং ঠিক আছে তো এডভাইজৰী মানে অকল এডভাইচ দিব প্ৰাইম মিনিষ্টাৰ বা কেবিনেট মিনিষ্টাৰসকলক বাট এই ব'ৰ্ডখনে যোনটো এডভাইচ দিব সেইটো নট লিগেলি বাইণ্ডিং ঠিক আছে নাও চেয়াৰমেন কোন হয় নেশ্যনেল ব'ৰ্ড অফ ৱাইল্ড লাইফৰ প্ৰাইম মিনিষ্টাৰ হয় জাষ্ট ৰিমেম্বাৰ আৰু ভাইচ চেয়াৰমেন কোন হয় এনভাইৰনমেণ্ট মিনিষ্টাৰ আমাৰ এনেকুৱা লাগিব পাৰে যে নেশ্যনেল ব'ৰ্ড অফ ৱাইল্ড লাইফৰ চেয়াৰমেনটোতো এনভাইৰনমেণ্ট মিনিষ্টাৰে হ'ব বাট নহয় এনভাইৰনমেণ্ট মিনিষ্টাৰ হয় ইয়াৰ ভাইচ চেয়াৰপাৰ্চন আৰু চেয়াৰমেন হয় আমাৰ ইয়াৰ প্ৰাইম মিনিষ্টাৰ আৰু ইণ্ডিয়ান ব'ৰ্ড অফ ৱাইল্ড লাইফ কেতিয়া আহে 1952 যোনটো আমি আগতে পঢ়িছোঁ ঠিক আছে এইখিনি নট ছ' ইম্পৰ্টেণ্ট গ্ৰীণ ইণ্ডিয়া মিছন 2010 ক্ৰক'ডাইল ব্ৰিডিং প্ৰজেক্ট আৰু নেশ্যনেল এগ্ৰ' ফৰেষ্ট্ৰি যোনটো পলিচি ফ্ৰেম কৰিছে কেতিয়া 2014 এইটো ইম্পৰ্টেণ্ট হ'ব ICAR মানে ইণ্ডিয়ান এগ্ৰিকালচাৰ ৰিচাৰ্চ ইণ্ডিয়ান কাউন্সিল অফ এগ্ৰিকালচাৰ ৰিচাৰ্চ লঞ্চ কৰিছে অল ইণ্ডিয়া কোঅৰ্ডিনেটেড ৰিচাৰ্চ প্ৰজেক্ট অন এগ্ৰ' ফৰেষ্ট্ৰি তো এগ্ৰ' ফৰেষ্ট্ৰিৰ কাৰণে 1983 আৰু 2014 চ' দিছ ৱাজ জাষ্ট দ্য অভাৰভিউ অকণমান ফেক্টুৱেল ডাটা আছিলে দিছ ইজ দ্য ফাৰ্ষ্ট ছেশ্যন মই গম পাইছোঁ যে the class was very boring and বহুত factual but can't help এইখিনি data facts and figures মত কৰিব লাগিব there is no way out so আৰু এটা ছেশ্যন থাকিব আৰু এটা বা দুটা থাকিব এনেকুৱা অকণমান factual kind of but দেন আমাৰ ভাল পাৰ্টছবিলাক ষ্টাৰ্ট হ'ব চিলভিকালচাৰ ষ্টাৰ্ট হ'ব তাৰপিছত আমাৰ মেনগ্ৰোভ ষ্টাৰ্ট হ'ব কোল ৰিজাৰ ষ্টাৰ্ট হ'ব তাৰপিছত আমাৰ ফৰেষ্ট ইউটিলাইজেশ্যন ফৰেষ্ট মেনচুৰেশ্যন এইখিনি বহুত ইম্পৰ্টেণ্ট হয় আৰু অকণমান ইয়াতকৈ ভাল পঢ়িবলৈ ঠিক আছে উইল মিট with another revision session যদি আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলত জইন কৰে এটা কমেণ্ট কৰি দিব sukanya_ikuhipat দেন আমি গুগল মিট কৰোঁ আৰু তাতে আমি ছেশ্যনছখিনি আৰু অৰ্গেনাইজ ৱেত আমি কৰিব পাৰিম ঠিক আছে থেংক ইউ ফৰ জইনিং